মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ক শ্ৰেণীৰ ইংৰাজী কিতাপত থকা 1-2 বাকল মাই শ্বু পদ্ধতি পঢ়িম। তোমালোকেও মোৰ লগত পঢ়িবা। ব'লা আৰম্ভ কৰোঁ। 1-2 বাকল মাই শ্বু, 1-2 বাকল মাই শ্বু, 3-4 শ্বাট দা ড'ৰ, 5-6 পিক আপ ষ্টিক্স, 7-8 লে দেম ষ্ট্ৰেইট, 9-10 এ বিগ ফেট হেণ্ড। আকৌ পঢ়িম। 1-2 বাকল মাই শ্বু, 3-4 শ্বাট দা ড'ৰ, 5-6 পিক আপ ষ্টিক্স, 7-8 লে দেম ষ্ট্ৰেইট, 9-10 এ বিগ ফেট হেণ্ড। ধন্যবাদ। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।